কংগ্ৰেছৰ কপাল ফুলিল। শ্ৰীনিবাসৰো জামিন মিলিল। পিছে কি হ'ব অংকিতা দত্তৰ? অসমীয়া জীয়ৰী অংকিতাৰ ন্যায় এতিয়া সুদূৰ পৰা হ'ব নেকি? দেশৰ ৰাজনীতিত হঠাতেই চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল অংকিতা দত্ত। সৰ্বভাৰতীয় যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনি অংকিতা তৰা গোচৰক লৈ তলপৰ হৈছিল কংগ্ৰেছৰ আভ্যন্তৰীণ ৰাজনীতি। অতি তৎপৰতাৰে বিষয়টোত জঁপিয়াই পৰিছিল ৰাজ্য চৰকাৰ। পিছে বেংগালুৰুলৈ গৈ তলব কৰি অহাৰ পিছতো গুৱাহাটীলৈ নাহিল শ্ৰীনিবাস। কৰ্ণাটকৰ নিম্ন আদালত আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে শ্ৰীনিবাস বিভিক সকাহ নিদিলেও আজি উচ্চতম ন্যায়ালয়ে শ্ৰীনিবাসৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰে। লগতে অংকিতাৰ অভিযোগ সন্দৰ্ভতো কিছু প্ৰশ্নবোধক উদয় হৈছে ন্যায়ালয়ৰ মজিয়াত। অংকিতা দত্তই বিচৰা ন্যায় এতিয়া সুদূৰ পৰা হ'ব নেকি? কৰ্ণাটকৰ ৰাজনৈতিক পৰিৱেশ সলনি হোৱাত সমগ্ৰ বিষয়টোত এতিয়া আহিব নেকি স্থবিৰতা? ৰাজনৈতিক মোহৰা হ'ল নেকি অংকিতা? এটা কথা স্পষ্ট যে কৰ্ণাটকৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে অংকিতা দত্ত বিজেপিৰ বাবে হৈ পৰিছিল ৰাজনৈতিক মোহৰা। কিন্তু অতি চাতুৰিতাৰে কংগ্ৰেছে ৰাজনৈতিক সিদ্ধান্ত গ্ৰহণ কৰি অংকিতা দত্তক দেখুৱালে দলৰ পৰা বাহিৰৰ ৰাস্তা। ইফালে অসম আৰক্ষীয়ে চমন দিও শ্ৰীনিবাসক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহল। কৰ্ণাটকৰ বিধানসভা নিৰ্বাচনত অংকিতা কাণ্ড কংগ্ৰেছৰ বাবে মূৰৰ কামুৰি হ'ব পাৰে বুলি সাময়িকভাৱে বিজেপিয়ে পতিয়ন গ'লেও কাৰ্যত সেয়াও নহল। এতিয়া উচ্চতম ন্যায়ালয়ৰ পৰা অন্তৱৰ্তীকালীন জামিন লাভ কৰি বহু পৰিমাণে সকাহ পালে শ্ৰীনিবাসে। অংকিতা দত্তৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব? বিজেপিয়ে যি ভাবিছিল সেয়া নহল। অংকিতা দত্ত ডাঙৰীয়ে যিসমূহ অভিযোগ আনিছে সেই অভিযোগসমূহ আচলতে মনে সজা বা উদ্দেশ্য প্ৰণোদিত বুলি আমাৰ মনে কয়। কাৰণ তেখেতে প্ৰথমতে কৈছিলে যে আমাৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাস বিবি ডাঙৰীয়াই মানসিক নিৰ্যাতন কৰিছে। কিন্তু যেতিয়া তেখেতে দিশপুৰ থানাত গোচৰ ৰুজু কৰিলে তেতিয়া তেখেতে শাৰীৰিক নিৰ্যাতন বুলি ক'লে। তাৰ উপৰিঞ্চি তেখেতে কৈছিলে যে 6 মাহৰ পৰা তেখেতৰ ওপৰত নিৰ্যাতন চলি আছে। আজিৰ পৰা প্ৰায় 4 মাহ আগত তেখেতে টুইটাৰত শ্ৰীনিবাস বিভি ডাঙৰীয়াৰ সৈতে একেলগে ফটো আপলোড কৰি তেখেতক প্ৰশংসাৰে উপচাই দিছিল। গতিকে তেখেতৰ যি সমগ্ৰ এই অভিযোগৰ ঘটনাক্ৰম গোটেই ঘটনাক্ৰমে ৰহস্যজনক। বিজেপিয়ে অংকিতাক আঁকোৱালি ল'বনে নে অপৰিপক্ক সিদ্ধান্তই অংকিতা দত্তৰ ৰাজনৈতিক ভৱিষ্যত অন্ধকাৰ কৰি তুলিব, সেয়া সময়ত হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।